পিঁয়াজৰ যি মূল্য সেই মূল্য এতিয়া কিন্তু যথেষ্ট বৃদ্ধি পাইছে। বিগত কেইটামান দিনৰ পৰা দেখিবলৈ পোৱা গৈছে প্ৰতিখন বজাৰত মূল্য বৃদ্ধিয়ে কুঙা কৰি তুলিছে প্ৰতিগৰাকী সৰ্বসাধাৰণ গ্ৰাহকক। আৰু তাৰ পিছতে এইবাৰ মিঠাতেল বা অন্য সামগ্ৰীসমূহৰ পিছত এইবাৰ পিঁয়াজে আগবাঢ়িছে চেঞ্চুৰি কোবাবলৈ। আৰু এই মুহূৰ্তত মই যিহেতু বজাৰত আছোঁ আৰু মোৰ সন্মুখত দেখিবলৈ পাইছে ৰঙা ৰঙা পিঁয়াজ, আৰু এই পিঁয়াজৰ যি মূল্য এই মূল্য কিন্তু এই মুহূৰ্তত 70 টকা পৰ্যন্ত পাইছে। যদি আমি শতকৰ ঘৰৰ কথা কওঁ তেনেহ'লে শতকৰ ঘৰলৈ মাত্ৰ মাজত 30 টকা বাকী আছে, আৰু সেই 30 টকাটো খুব সোনকালে যে বৃদ্ধি পাব তাৰে আশংকাত এতিয়া ভুগিছে প্ৰতিগৰাকী সৰ্বসাধাৰণ গ্ৰাহক। আৰু সমান্তৰালভাৱে বজাৰত এই মুহূৰ্তত যি জুই চাই দাম বৃদ্ধি পাইছে বা প্ৰতিটো সামগ্ৰীত অত্যাৱশ্যকীয় দৈনন্দিন জীৱনত প্ৰয়োজনীয় প্ৰতিটো সামগ্ৰী যেনেদৰে মূল্য বৃদ্ধি পাইছে অভাৱনীয় হাৰত, সেই মূল্য বৃদ্ধিৰ ফলত এতিয়া প্ৰতিগৰাকী সৰ্বসাধাৰণ গ্ৰাহকে কোনে যদি শাসকীয় পক্ষক বা কোনে যদি চৰকাৰক গালি পাৰিছে আন কোনোৱে চৰকাৰক কিন্তু এক প্ৰকাৰে দেখিবলৈ পোৱা গৈছে ইটিগিং ঠাট্টামস্কৰা কৰিছে। কিয়নো চৰকাৰৰ বিজেপি চৰকাৰৰ দিনত প্ৰতিটো সামগ্ৰীৰ জীৱনত প্ৰয়োজনীয় দৈনন্দিন জীৱনত প্ৰয়োজনীয় প্ৰতিটো সামগ্ৰীৰে জুই চাই মূল্য বৃদ্ধি হৈছে, আৰু সেই মূল্য বৃদ্ধিয়ে প্ৰতিগৰাকী সৰ্বসাধাৰণ গ্ৰাহকৰ পৰা আৰম্ভ কৰি প্ৰতিগৰাকী ৰান্ধনিক এক প্ৰকাৰ প্ৰভাৱ পেলোৱা দেখিবলৈ পোৱা গৈছে, আৰু প্ৰতিখন ঘৰতে এক প্ৰকাৰ প্ৰভাৱ পেলোৱা পৰিলক্ষিত হৈছে। গতিকে এই মুহূৰ্তত আমি এখন বজাৰ যিহেতু আছোঁ, গ্ৰাহকসকল আছে, বিক্ৰেতা আছে, গতিকে মই তেওঁলোকৰ সৈতে কথা পাতিব বিচাৰিম। এগৰাকী গ্ৰাহক আছে, মই গ্ৰাহকগৰাকীৰ ওচৰলৈ আহিম। দাদা, পিঁয়াজ লোৱা দেখিবলৈ পাইছোঁ, পিঁয়াজ লৈছে? ললোঁ। কেনেকুৱা পাইছে দাম? 70 টকা পৰ্যন্ত পালেগৈ পিঁয়াজ? নাই, দাম নহয়তো। এতিয়া আমি এতিয়া অমৃতকালত অমৃতকাল পালন কৰি আছোঁ নহয়, মই দামেই সোধা নাই, ডাইৰেক্ট কৈছোঁ 100 টকাৰ যিকেইটা ওলাব। আগতে ডাঙৰ ডাঙৰ লৈছিলোঁ মাংস চাংস খোৱাৰ কাৰণে, আগতে ডাঙৰ ডাঙৰ লৈছিলোঁ, ডাঙৰটোতো ভাল হয়, এতিয়া ডাঙৰ লছ বেছি, কাটিলে শেষ। এতিয়া আগতে যদিও এইটো চাইজত যদি পিঁয়াজ দি এটা দালি হৈ যায়, এইটো এইখিনি পিঁয়াজ মই ইউজ কৰোঁ দালিত। অমৃতকাল চলিছেতো, এইফালেও চলিবও লাগিব, কিন্তু দামৰ কাৰণে আমি কেতিয়াও কমপ্লেইন নকৰোঁ। চৰকাৰৰ অমৃতকাল চলিছে, অমৃত আৰু শিৱই কি কি পান কৰিছিল, নীলকণ্ঠই অমৃতৰ পৰা ওলাই যোৱা বিষখিনি, আমিতো বিষ খাব নোৱাৰোঁ, তাৰ ওপৰৰ বস্তুটো আমি খাই আছোঁ। গতিকে দাম লৈ আমাৰ কোনো কথা নাই, যিখিনি পাৰিম যি দাম হয় দাম নোসোধোঁ মই কেতিয়াও। কেৱল পিঁয়াজেই নহয়, প্ৰতিটো সামগ্ৰীতে কিন্তু মূল্য বৃদ্ধি হৈছে, সেইকাৰণে কৈছোঁ অমৃতকালত যিটো সামগ্ৰী অমৃত, এতিয়া অমৃতৰ দৰে খাই আছোঁ, ৰজাৰ দৰে, ৰজা মানে হেৰি আপোনাৰ সৰ্গৰ ৰজা, অমৃত খাই আছোঁ এতিয়া, নিজকে মানে সৰ্গৰ ৰজা নিচিনা অনুভৱ হৈছে। অঁ, লাগিলে ঘৰত পেট বান্ধি থাকিম, বজাৰত বজাৰ কৰোঁতে দাম নকৰোঁ বস্তুৰ। ধন্যবাদ জনাইছোঁ, সেয়া হৈছে এগৰাকী সৰ্বসাধাৰণ গ্ৰাহক। দাদা, অকণমান কথা পাতিম, আজিৰ দিনত যদি আমি কওঁ পিঁয়াজৰ কিলো 70 টকা পৰ্যন্ত পাইছে, চেঞ্চুৰি কোবাবলৈ মাজত মাত্ৰ 30 টকা বাকী আছে, কি ক'ব এগৰাকী আপুনি যিহেতু বিক্ৰেতা, কেনেকুৱা সমস্যাৰ সন্মুখীন হয় যেতিয়া বিক্ৰী কৰে বজাৰত, যেতিয়া বস্তুসমূহ আপুনি বিক্ৰী কৰে কেনেকুৱা সমস্যাৰ সন্মুখীন হয়? সমস্যা একো নাই, অকল পিঁয়াজৰো দাম বাঢ়ি নাই নহয়, এনেই এটা চবৰো দাম বাঢ়িছে। পিঁয়াজটো যাতে 1 কেজি পিঁয়াজ নিলে 1 সপ্তাহ যায়, 3 টকা যায় হিচাপ কৰক, পাৰ ডে হিচাপ কৰক, 3 টকা পৰিল, একো এটা খৰচ সেয়ে নহয়। বেলেগ বস্তু চব্জি যোন ডেইলিকে 200 টকা যাই আছে, চব্জি আমাৰ লোকেল হয়, ঘৰৰ চব্জি সেইটোতে পাৰ ডে 200 টকাৰ ৰূপত যায় চব্জি, পিঁয়াজ 1 কেজি নিলে আপোনাৰ 1 সপ্তাহৰ ৰূপত যায়। কিন্তু পিঁয়াজৰ মূল্যটো যথেষ্টভাৱে বাঢ়িছে, এইবাৰ নহয় প্ৰতি বছৰে বাঢ়ে 120 টকালৈকে আমি বেচিছোঁ, এইবাৰ আৰু যাব আছে, সেই বাকী বৰ্তমান দাম বাঢ়া নাই, আৰু বাঢ়িব, অঁ বাঢ়িব পাৰে। পিঁয়াজৰ দামটো প্ৰতি বছৰে 2 ছিজনত বাঢ়ে, কাৰণ নতুনবিলাক পুৰণবিলাক শেষ হৈ যায়, নতুনবিলাক ওলাই নাহে, এইটো আপোনাৰ এই বছৰত নহয় প্ৰতি বছৰে বাঢ়ে পিঁয়াজৰ দাম। এয়া হৈছে এগৰাকী বিক্ৰেতাৰ মন্তব্য। আমি আগলৈ যাম, আন এগৰাকী বিক্ৰেতা আছে, মই তেখেতৰ সৈতেও কথা পাতিবলৈ মুহূৰ্তত বিচাৰিম। দাদা, অকণমান কথা পাতিম, বিক্ৰী কৰি আছে সন্মুখত পিঁয়াজ, আৰু সেই পিঁয়াজৰ মূল্য এই মুহূৰ্তত 70 টকা পৰ্যন্ত পাইছে, কি ক'ব? কিন্তু খুচুৰা বজাৰত বাহিৰত কিন্তু 70 টকা বাহিৰত অলপ হ'ব পাৰে, ভিতৰৰ দোকানবিলাকত অলপ তেওঁলোকৰ চেল কম, তেওঁলোকে 2 টকা অলপ মাৰ্জিন বেছিকৈ লয়, তেওঁ মেইনটেনেঞ্চ খৰচ আছে। আমাৰ এতিয়া ঘটনা হৈছে গুৱাহাটী অসমত 3 কোটিৰ মানুহৰ ওপৰত বেছি আছে, 1 কেজিতে পিঁয়াজ প্ৰডাকশ্যন নহয়, যিকোনো বৰ্ডৰ প্ৰডাকশ্যন নহ'লে বেলেগৰ পৰা আনিব লাগিলে তাত মেইনটেনেঞ্চ খৰচটো ধৰি অলপ বস্তুৰ দাম বাঢ়িয়ে, আৰু এইখিনি টাইমত প্ৰত্যেক বছৰত বস্তুটো নাইকিয়া হৈ যায়, নাইকিয়া হ'লে ডাঙৰ ডাঙৰ বেপাৰীবিলাকে 2 টকা বেছি দামত বেচাটো চান্স ল'ব, এইটো আপুনি নহয় ময়ো ল'ম, ময়ো আপুনি 10 জনেও ল'ব, সেনেকুৱা ধৰণৰ বস্তুবিলাকৰ দাম বাঢ়ি যায়। আজি মিঠাতেল প্ৰত্যেক বছৰে যোৱাবাৰতে বিৰাট হাহাকাৰ লাগিছিল মিঠাতেলৰ দাম,
কিন্তু এতিয়া যে কমি গল মনে মনে থাকিল এতিয়া আকৌ 20 টাকা পার লিটারত বাড়িছে বাড়িছে কারণে আপনাদের আইছে বা খবর পাইছে এনেক যিকোনো বস্তু আমার মেইনটেনেন্স খরচ আছে গুয়াহাটিয়ান জায়গাত নানান ধরনের ঘর ভাড়া দোকান ভাড়া লাইটর বিল এভেলেবল এটা রুমত ভাড়া থাকে 1000 টাকা লাইটর বিল দাও এইবিলাক আমি কোর পরে উঠাম আমিও তো যদি 1 টাকা লাভত বেসব লাগছিল আমি 2 টাকা লাভত মাল বেসে পালাব হেনকেন বস্তুর দাম বলে আপনি 1 টাকা বেশিকেন বেচিছে মই 1 টাকা বেশিকেন বেচিছো এইটো বস্তুর মেইনটেনেন্স খরচ ডেলি আছে এইটো বস্তু যদি আমার বাহিরা খরচ এইটো তো ওজন নাপাং আমি এনেক বস্তুর দাম বাড়ে এইটো যদি আমি ডেলি 200 টাকা আমি কেডি বেগত নাপালে 1 গ্রাম তো ওজন নাপাং এই 200 টাকার কত উঠাম আলু পেঁয়াজ বেশি উঠাব লাগিব আপনার যেহেতু এখন ঘর আছে সেই ঘরখনের আপনার গৃহিণী গৰাকী যেতিয়া পাকঘরত সোমায় রান্ধিবর কারণে এতিয়া আমার 12 মাহে অসুবিধা হয় আজি না 12 মাহে অসুবিধা হয় ঘর ভাড়া দোকান ভাড়া ডেলি স্কুল খরচ ডেলি আমার মেইনটেনেন্স খরচ 1000-এর উপর গুছি যায় 1000-এর উপর গুছি যায় কারণ আমার অসুবিধা 12 মাহে 365 দিন দোকান খুলব লাগা হয়ে যায় আমি আমি একদিন ছুটি ললে 1000 টাকা পকেটে পইলে দিব লাগা হয় কারণ ডেলি 300 টাকার উপর ঘর ভাড়া দিব লাগা হয় যদি আজি বন্ধ রাখো 300 টাকাটো মালিকটা ফ্রি নেদিয়ে আমি 300 টাকার পকেটে পাই কারণ আমি 30 দিনে দোকান করব লাগা হয় আমার কষ্ট হয় ধন্যবাদ জানাইছো আন এগারী গ্রাহক আছে মই তেখেতর ওচরলে আহিম দাদা পিঁয়াজ লোয়া দেখিলে পাইছো পিঁয়াজ লৈছে 65 ললে 65 ললে বাহিৰছে দাম যথেষ্ট পৰিব যথেষ্ট বাঢ়িছে এতিয়া 50 কৰি কিনিছিলো মাজতে 60 হল মই লাষ্ট 50 কিনিছো আজি এইখিনিতে মই নিউজ 18ৰ দৰ্শকসকলক জনাব বিচাৰিম যেতিয়া মই গণেশগুৰিৰ বজাৰত আছো গণেশগুৰি এখন ভিতৰৰ বজাৰত আছো আৰু এই বজাৰখনত 65 টকা কিলো এই মুহূৰ্তত খুচুৰা বজাৰৰ যি মূল্য পিঁয়াজৰ প্ৰতি কিলো 65 টকা কিন্তু যদি আমি অলপ বাহিৰলৈ যদি ওলাই যাওঁ তেনেহলে প্ৰতি কিলো পিঁয়াজৰ মূল্য কিন্তু 70 টকা গতিকে চেঞ্চুৰী কোবাবলৈ মাজত 30 টকা বাকী আছে গতিকে দাদা কেনেকুৱা সমস্যাৰ সন্মুখীন হৈছে প্ৰতিটো সামগ্ৰীৰে মূল্য বৃদ্ধি হৈছে খাবতো লাগিবই নাখালেতো নহবই এতিয়াতো পিঁয়াজ নহকে চলিবই নোৱাৰি প্রতি সাজত পিঁয়াজ লাগে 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 কেঁচাও খাব লাগে পিঁয়াজ এনেকুৱা আর কি অবস্থা সেইটোই কথা কি করব এতিয়া হয়তো অলপ কৰবাত নহয় কৰবাত স্যাক্রিফাইস কৰিব লাগিব উপায় নাই কৰিব তো লাগিবই কিন্তু চলিব তো লাগিব তেনেকে কাক ধৰিব গৈ ঘৰত যেতিয়া বাইদেউ যেতিয়া আপোনাক বজাৰ কৰিবলৈ পঠিয়ায় বজাৰ কৰিবলৈ আহে পিঁয়াজ যদি আগতে যদি 2 কিলো দিছিলে আজি হয়তো 1 কিলো দিছে এতিয়াও 1 কিলো নিয়া লৈছে গতিকে বাইদেউ কি কয় কিবা অভিযোগ কৰে নে অভিযোগ কি না থাকিলে সেই আৰু যদি হেক হ'ব তেতিয়া কবই অভিযোগ কৰিবলৈ একো নাই ভাবিছে আনিবই আৰু তো নাজানে ঘটনাটো সংখ্যাটো কমিছে কমিছে বহুত কমিছে পকেটলে চাবলগীয়া হৈছে চাগে চাবলগীয়া হৈছে তো এটা কেনে খাব আপুনি এটা তো কিনিবই লাগিব আর 20 টকা 30 টকা আছিল এটা 65 70 কিনিব লাগিব সরকার কিবা কব যোগান বিভাগ যোগান বিভাগ কি এই সিন্ডিকেট সিন্ডিকেট চলি আছে সিন্ডিকেট বন্ধ করলে দাম কমে যাব সেইটো কথা মানে সিন্ডিকেট বন্ধ হব লাগিব সিন্ডিকেট বন্ধ না হলে দাম অটোমেটিক কমে যাব সব সিন্ডিকেটের কারণে হয়ে আছে সেইটো কথা এয়া এগারী গ্রাহকের মন্তব্য মহানগরীর এগারী সর্বসাধারণ গ্রাহক তেও মুকলিক কৈছে যে সিন্ডিকেট বন্ধ হব লাগে আর যদি সিন্ডিকেট বন্ধ হয় তেনেহলে যে মূল্য বৃদ্ধি হয়েছে সেই মূল্য বৃদ্ধি হ্রাস পাব আমি অলপমান আগলৈ যাম অলপমান আগলৈ যাম আগত যি পাইকারি যি দোকান সেই পাইকারি দোকান আছে গতিকে আমি সেই পাইকারি দোকানের বিক্রেতার সঙ্গে আমি কথা পাতিবলৈ কথা পাতিম তেওঁলোকে কি কয় যেহেতু পাইকারি বজাৰৰ মূল্য আর খুচুৰা বজাৰৰ মূল্যৰ মাজত পার্থক্য আছে গতিকে পাইকারি বজাৰৰ মূল্য কেনেকুৱা আমি সেই বিষয়ে এগৰাকী বিক্রেতার পৰা জানিবলৈ জানিম দাদা কি কব এই মুহূর্তত আজিৰ দিনটোত পিঁয়াজৰ মূল্য কেনেকুৱা বজাৰত পাইকারি আমাৰ সংকেত 30 আৰু 25 আলু আৰু পিঁয়াজৰ পিঁয়াজ আছে আপোনাৰ 56 57 58 কোন কিটা পিঁয়াজৰ কোনটো দাম ৰঙা 57 আৰু বগা 56 কিন্তু যেতিয়া খুচুৰা বজাৰত আমি যাওঁ খুচুৰা বজাৰ 70 টকা পৰ্যন্ত পাইছে এটো মই কব নোৱাৰো কোনটো কি ৰেট হৈছে এটো মই নাজানো এই মুহূৰ্তত এখন হৈছে গণেশগুৰি বজাৰৰ এখন পাইকাৰী দোকান আৰু এই পাইকাৰী দোকানখনত যদি এই মুহূৰ্তত আমি কওঁ প্ৰতি কিলো পিঁয়াজৰ মূল্য 58 টকা বা 56 টকা গতিকে 56 টকা আৰু 58 টকা গতিকে বাহিৰৰ যি মূল্য সেই বাহিৰৰ মূল্য 70 টকা হোৱাটো স্বাভাৱিক কিন্তু সেই 70 টকা যি মূল্য বৃদ্ধি পাইছে বা প্ৰতিটো সামগ্ৰী পিঁয়াজই বুলি নহয় মিঠাতেলৰ পৰা আৰম্ভ কৰি দৈনন্দিন জীৱনৰ প্ৰয়োজনীয় প্ৰতিটো সামগ্ৰীৰ যি মূল্য বৃদ্ধি হৈছে আৰু সেই একেটা সময়তে পিঁয়াজৰ যি মূল্য বৃদ্ধি হৈছে চেঞ্চুৰী কোবোৱাৰ দিশে আগবাঢ়িছে পিঁয়াজে গতিকে এনে পৰিৱেশত প্ৰতিগৰাকী গ্ৰাহক বা প্ৰতিগৰাকী সৰ্বসাধাৰণ লোকে কিন্তু এই মুহূৰ্তত বুৰে কপালে হাত দিবলগীয়া এক পৰিৱেশৰ সৃষ্টি হৈছে কেৱল গুৱাহাটী বুলিয়েই নহয় প্ৰতিটো প্ৰান্ততে ৰাজ্যৰ প্ৰতিটো প্ৰান্ততে এই মুহূৰ্তত বা আজিৰ দিনটোত পিঁয়াজৰ মূল্য 70 টকা অতিক্ৰম কৰা দেখিবলৈ পোৱা গৈছে গুৱাহাটীৰ বজাৰতে 70 টকা হয়তো বাহিৰৰ বজাৰৰ 70 টকাতকৈ বেছিও হৈছে পিঁয়াজৰ মূল্য গতিকে এটা চিন্তনীয় বিষয় বিভিন্নজনে ক'ব বিচাৰিছে চিণ্ডিকেট ৰাজ বন্ধ কৰিব লাগে যোগান বিভাগে কিয়নো যোগান বিভাগে এই যিসমূহ মূল্য এই মূল্য কিন্তু তেওঁলোকে
যে সীমা সেই সীমা যেনেদরে চেৰাই গৈছে সীমা যেনেদৰে অতিক্ৰম কৰি গৈছে সেই মূল্য নিৰ্ধাৰণৰ ক্ষেত্ৰত যোগান বিভাগ ব্যৰ্থ হৈ পৰিছে গতিকে যোগান বিভাগক একাংশ লোকে কিন্তু এই মুহূৰ্তত বিভিন্ন মন্তব্যৰে থকা হৰকা কৰিছে কিন্তু যোগান বিভাগ এক প্ৰকাৰ শুই থকা দেখিবলৈ পোৱা গৈছে আজিৰ দিনটোত যাৰ বাবে প্ৰতিটো অত্যাৱশ্যকীয় সামগ্ৰীৰ সমান্তৰালভাৱে পিঁয়াজৰ মূল্য যথেষ্ট পৰিমাণে বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ